কিবা অসুবিধা হ'লে মই ফোন নম্বৰটো দি দিছোঁ। আপুনি ফোন নম্বৰটো আছে নহয়? হয় হয়। আৰু ফিজ এটা আমি ৰাখোঁ, ফিজ এটা ৰাখোঁ। হ'ব, তুমি এটা কাম কৰা, ডি চি চি লৈ একেবাৰে পিছত আহিবা, চিলাইটো কাটিবলৈ আমি আহিবা না, তেতিয়া আমাক আমি 4000 টকা ৰাখোঁ। হ'ব, কিবা এটা ল'ম বাৰু। হ'ব, তোমাৰ ইমান ঘূৰিব লগা হৈছে ন, মানে বেবীটো কিবা অসুবিধা হ'লে মই ফোন নম্বৰটো দি দিছোঁ। আপুনি ফোন নম্বৰটো আছেই নহয়? হয় হয়। আৰু ফিজ এটা আমি ৰাখোঁ, ফিজ এটা ৰাখোঁ। হ'ব, তুমি এটা কাম কৰা, ডি চি চি লৈ একেবাৰে পিছত আহিবা, চিলাইটো কাটিবলৈ আমি আহিবা না, তেতিয়া আমাক আমি 4000 টকা ৰাখোঁ। কমকৈ কৈছোঁ, মানে 4000 টকা। হ'ব, কিবা এটা ল'ম বাৰু। হ'ব, তোমাৰ ইমান ঘূৰিব লগা হৈছে ন, মানে মেইন বেবীটো ঘটনাটো মানে মোৰ পত্নীৰ স্বামী পত্নী হয় কি বুলি কয় এই ডেলিভাৰী কেছত অনা হৈছিলে। তো গতিকে ডেলিভাৰী সম্পূৰ্ণ হোৱাৰ পাছত যেতিয়া ছুটি দিবলৈ সময়ত ডাক্তৰজনে মাতিলে ভিতৰলৈ মাতি পইচা 4000 টকা মানে বিচাৰিছিলে আমাৰ। তো গতিকে মই সোধাত কি কাৰণে লয় এইটো বুলি ক'লোঁ, তো এইটো ট্ৰিটমেণ্ট কৰোঁ সেইকাৰণে লোৱা হয়। এইটো চৰকাৰী হস্পিটেল হয়? হয় হয়, চৰকাৰী বেজ। তাকে মই কৈছোঁ এইটো কেনেকুৱা ধৰণে লয় কি কয়, এইটো মানে ট্ৰিটমেণ্টৰ খৰচত আমি ৰাখোঁ 4000 টকা বুলি কৈছে। তেতিয়া আৰু মানে বিভিন্ন ধৰণৰ মানুহ অহা যোৱা হৈ আছে, ছুটি দি আছে, সিহঁতকো সোধা হৈছে, চবে কৈছে 4000 টকা, কিছুমানে 4500 টকা দি মানে ছুটি কৰি দিছে। তাকে অসম চৰকাৰ আৰু স্বাস্থ্য বিভাগৰ মন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ এটাই জনাওঁ যে যাতে এনেকুৱা ধৰণৰ কাৰ্য যাতে আমাৰ এই ডুমডুমা বুলি ক'লে মানে এখনেই হস্পিটেল আছে আমাৰ চৰকাৰী হস্পিটেল, তো এনেকুৱা ধৰণৰ যদি চৰকাৰী হস্পিটেলবিলাকত কাৰ্যকলাপবিলাক হৈ থাকে, তো গতিকে আমাৰ দুখীয়া শ্ৰেণীৰ মানুহে আমাৰ কেনেকুৱা ধৰণে মানে ইয়াত ট্ৰিটমেণ্ট কৰিবলৈ আহিব। আজি এজন গৰ্ভৱতী অৱস্থাত মহিলাই যদি সেইখিনি সুৰক্ষা নাপায়, যিখিনি সুৰক্ষা পাব লাগে সেইখিনি সুৰক্ষা পোৱা নাই, বা যিখিনি বিনামূলীয়াভাৱে ট্ৰিটমেণ্ট পাব লাগে সেইখিনি আজি পৰ্যন্তলৈকে পোৱা নাই। তো গতিকে অসম চৰকাৰ তথা মন্ত্ৰী ডাঙৰীয়াক এটাই অনুৰোধ জনালোঁ যাতে এনেকুৱা ধৰণৰ কাম কাজবিলাক বন্ধ কৰিব লাগে, দুৰ্নীতিবিলাক, পইচা লেনদেন এইবিলাক চলি আছে বৰ্তমান, এইবিলাক যাতে নাইকিয়া হ'ব লাগে। আৰু ক'ব গ'লে আমাৰ দুখীয়া শ্ৰেণীৰ মানুহে বৰ্তমান বেলেগ উপায় নাই তেনেকুৱা ধৰণৰ উপায় নাই। আৰু ফ্ৰিজ বুলি ক'লে আমি ফ্ৰিজ দিবলগীয়া হ'লে তো গতিকে আমি প্ৰাইভেটত দেখাব পাৰোঁ, একেবাৰে অৱস্থা নাই বা পইচা পাতি নথকা কাৰণে আমি চৰকাৰী হস্পিটেল আমি চইচ কৰোঁ, বিচাৰোঁ, আমি আনো ইয়াত। তথাপিতো যদি ইয়াত তেনেকুৱা ধৰণৰ যদি দুৰ্নীতি চলি থাকে আমাৰ দুখীয়া শ্ৰেণীৰ মানুহে ক'ত যাব? আমি সাধাৰণ বেমাৰ এটা হ'লে মানে আমাৰ মৰিবলগীয়া অৱস্থা হ'ব। 4000 টকা বিচাৰিছে? হয় হয়, 4500 টকা বিচাৰিছে। খোৱা বোৱা তেনেকৈ বাৰু দিয়া নাই, বেলেগ আৰু খোৱা বোৱাটো একো দিয়া নাই নাই তেনেকুৱা ধৰণে একো খোৱা ব্যৱস্থা দিয়া নাই। আৰু আপোনাৰ ঘৰটো ক'ত? ঘৰ মোৰ ডাইচাজান গাঁৱত। কি কয় আপোনাৰ পেচেণ্টৰ নাম? কি পেচেণ্টৰ নাম? তৰালি শইকীয়া। কি হৈছে, ল'ৰা নাছিলে? ল'ৰা হৈছে, ল'ৰা নিনা কোন গাঁৱৰ হয়। তেখেতেও মানে পইচা দিলোঁ বুলি কৈ আছে, সিহঁতৰ ছুটি দিয়া সময় আমাৰো ছুটি হ'বলৈ হৈ আছে। তো গতিকে ডাক্তৰজনে ভিতৰলৈ মাতি আমাক ক'লে এনেকুৱা তেনেকুৱা, তো গতিকে আমি 4000 টকা ফিজ এটাত লওঁ বুলি ক'লে। লওঁ তো কি চিষ্টেমত লোৱা হয়, মানে ট্ৰিটমেণ্টৰ খৰচত আমি 4000 টকা এটা লওঁ বুলি ক'লে।